নমস্কার, মই নীল আৰু আপোনালোকক এটা ভাল খবৰ দিব বিচাৰিছোঁ। আজি মই এটি খুব ধুনীয়া মৰম লগা গীত এটি গাইছোঁ। আপোনালোকৰ সকলোৰে চাগে কথাখিনি শুনি, সুৰবিলাক শুনি আপোনালোকে নিজেও গম পাব, আপোনালোকৰ ল'ৰালীৰ লগত একেবাৰে সামঞ্জস্য থকা এটি গীত মোৰ বন্ধু গৌৰাংগ কেশুৰে লিখিছে, সুৰ কৰিছে, গীতটিৰ সংগীত পৰিচালনা কৰিছে মোৰ ভাইটি হিমাংশুৱে। মই আৰু জ্যোতিপুলে গাইছোঁ, আৰু এজন ককাই আৰু এজন ভাই। ককাই ভাই